ঠাকুর বিশ্ববিদ্যালয়ের সম্মানীয় উপাচার্য পরম শ্রদ্ধেয় অমলেন্দু চক্রবর্তী মহোদয়, রবীন্দ্রনাথ ঠাকুর বিশ্ববিদ্যালয়ের কার্যবাহী পঞ্জীয়ক তিলকচন্দ্র ডেকা মহোদয়, মঞ্চত উপবিষ্ট হোজাইৰ সম্মানীয় বিধায়ক আমাৰ 4 দশকৰ সুহৃদ ৰামকৃষ্ণ ঘোষ মহোদয়, মঞ্চত উপবিষ্ট হোজাইৰ সমষ্টিৰ এই প্ৰাক্তন সম্মানীয় বিধায়ক ইলাদিত্য দেৱ, বৰ্তমান অধ্যক্ষ সংখ্যালঘু ভাষিক পৰিষদ, এই বিশ্ববিদ্যালয়ৰ সম্মানীয় অধ্যাপক অধ্যাপিকাবৃন্দ, প্ৰাক্তন অধ্যাপক অধ্যাপিকাবৃন্দ, বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আৰু উপস্থিত সুধীবৃন্দ, মই বক্তৃতাৰ আৰম্ভণিতেই পোনপ্ৰথমতে আপোনালোকক এই পঞ্চম প্ৰতিষ্ঠা দিৱস উপলক্ষে আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ যেতিয়া আপোনালোকে ৰূপালী জয়ন্তী উৎসৱ পালন কৰিব, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, আশা কৰিছোঁ যে ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয় কেৱল অসমৰ ভিতৰতে নহয়, সমগ্ৰ দেশৰ ভিতৰতে এখন জাকত জিলিকা বিশ্ববিদ্যালয়লৈ ৰূপান্তৰিত হ'ব। আৰু সেই আশাৰে পুনৰ আপোনালোকৰ এই প্ৰতিষ্ঠা দিৱসত মই শুভেচ্ছা জনাইছোঁ আৰু আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। বক্তৃতাৰ আৰম্ভণিতে দুটা স্পষ্টীকৰণ দি ল'ব বিচাৰিছোঁ। বক্তৃতা এটা সময়ত আমাৰ কৈশোৰত, আমাৰ যৌৱনত, আমাৰ ছাত্ৰ জীৱনত আমাৰ এটা প্ৰবৃত্তি আছিল। আজি আৰু বক্তৃতা আমাৰ প্ৰবৃত্তি নহয়। বক্তৃতা সম্প্ৰতি আমাৰ জীৱনৰ, আমাৰ সাধনাৰ এক অবিচ্ছেদ্য অংগ। মই পণ্ডিত নহয়, neither am I a scholar, nor do I possess scholarship. পণ্ডিত মই নহয়, মোৰ পণ্ডিতও নাই। Why then this audacity on my part? I have a sense of offering anything and everything at the lotus feet of the Supreme Divine Mother. And this sense of surrender is the sole source of my strength and audacity. এই সমৰ্পণেই মোৰ সমগ্ৰ ধৃষ্টতাৰ একমাত্ৰ উৎস। মই ইয়াত আমাৰ যদিও বিষয়বস্তু বিবেকানন্দ শ্ৰী অৰবিন্দৰ আলোকত ভাৰতীয় শিক্ষা ব্যৱস্থাৰ বিষয়ে আমি আলোকপাত কৰিম, মই নামোল্লেখ কৰোঁ বা নকৰোঁ, সকলোবোৰ কথা তেওঁলোকৰ পৰাই লৈছোঁ, শ্ৰী মাৰ পৰা লৈছোঁ, তেওঁলোকৰ শিষ্য প্ৰশিষ্যই যিবোৰ কথা লিখিছে আমি সেইবোৰৰ পৰা লৈছোঁ। আৰু দৰাচলতে যদিও আমাৰ বিষয় শীৰ্ষকত আমি বিবেকানন্দ শ্ৰী অৰবিন্দৰ নামোল্লেখ কৰিছোঁ, আমি ঠিক আমাৰ একেখিনি বক্তব্যৰ সৈতে আমি কবিগুৰুৰ নামো ল'ব পাৰিলোহেঁতেন। দৰাচলতে কবিগুৰু বিবেকানন্দ বা মহাঋষিৰ শিক্ষা দৃষ্টিত তেনেকুৱা খুব এটা সাংঘাতিক তেনেধৰণৰ পাৰ্থক্য নাই। মই দুষাৰ কথাৰে আৰম্ভ কৰিব বিচাৰিছোঁ যে এবাৰ মহাঋষিয়ে নিজেই কৈছিল যে কবিগুৰুৰ নিজস্ব পথ, কিন্তু লক্ষ্য আমাৰ একেই, যে কবিগুৰুৱে যি পথেৰে, নিজস্ব পথেৰে, স্বকীয় পথেৰে যি লক্ষ্যত উপনীত হ'বলৈ বিচাৰিছে, আমিও আমাৰ স্বকীয় পথেৰে সেই লক্ষ্যতেই উপনীত হ'বলৈ বিচাৰিছোঁ। আৰু যদি ভৱিষ্যতে কেতিয়াবা আপোনালোকৰ বিশ্ববিদ্যালয় বা আন বিশ্ববিদ্যালয়ে শ্ৰী অৰবিন্দৰ আলোকত ৰবীন্দ্ৰনাথৰ কাব্য প্ৰতিভাৰ বিষয়ে যদি আমি ক'বলৈ সুযোগ পাওঁ, আমি বেছি আনন্দিত অনুভৱ কৰিম। কিন্তু আজিৰ বিষয়বস্তুলৈ যোৱাৰ আগতে মই কবিগুৰুৰ প্ৰতি শ্ৰদ্ধাঞ্জলি হিচাপে মহাঋষিয়ে কবিগুৰুক যি ধৰণে দৃষ্টিপাত কৰিছিল, মই কেৱল মাত্ৰ এটা সামান্য অংশ আপোনালোকৰ ওচৰত মই প্ৰথমতে I want to share with you তেওঁৰ কাব্য প্ৰতিভা সম্পৰ্কে। মই ভাবোঁ এনেধৰণৰ ৰবীন্দ্ৰনাথৰ কাব্য প্ৰতিভা বৌদ্ধিক জগতে, ইণ্টেলেকচুৱেল জগতখনে ৰবীন্দ্ৰনাথৰ কাব্য দৃষ্টিক তেনেধৰণে আলোকপাত কৰিছে নে কৰা নাই, I am personally at least not aware. এটা প্ৰসংগত শ্ৰী অৰবিন্দই কৈছিল, মই অসমীয়া অনুবাদখিনি কৈ দিওঁ, তেওঁ ইংৰাজীত লিখিছিল, কৈছে ৰবীন্দ্ৰ প্ৰতিভাৰ আন এক উল্লেখযোগ্য বৈশিষ্ট্য হ'ল, কি বৈশিষ্ট্যৰ কথা কৈছে, কিদৰে তেওঁ অনায়াসে অৰ্থাৎ তেওঁ ইংৰাজীত লিখিছে is the happiness and originality with which he has
absorb the whole spirit of Vaishnava poetry. কৈছে যি অনায়াসে তথা স্বকীয়তাৰে সমগ্ৰ বৈষ্ণৱ কাব্য আত্মস্থ কৰিছে আৰু তাক মূলতঃ অভিন্ন ৰূপত ৰাখি ইয়াত প্ৰত্যেকটো শব্দৰ ওপৰত যিটো মহাৰিষি আলোকপাত কৰিছে কৈছে অনায়াসে আৰু স্বকীয়তাৰে উইথ হেপিনেছ এণ্ড অৰিজিনেলিটি স্বকীয়তাৰে আৰু অনায়াসে সমগ্ৰ বৈষ্ণৱ কাব্য আত্মস্থ কৰিছে বুলি কৈছে কবিগুৰুৱে ৰবীন্দ্ৰনাথে সমস্ত বৈষ্ণৱ কাব্য আত্মস্থ কৰিছে আৰু তাক মূলতঃ অভিন্ন ৰাখি কৈছে মূলতঃ অভিন্ন ৰাখি পুনৰ প্ৰদান কৰিছে নতুন আৰু আধুনিক ৰূপ ই সাংঘাতিক এটা বিস্ময়কৰ প্ৰতিভা কৈছে মূলতঃ তাক অভিন্ন ৰূপত অক্ষুণ্ণ ৰাখিছে অথচ তাক দিছে এক নতুন আৰু আধুনিক ৰূপ আৰু কি ধৰণে কৰিছে সম্পূৰ্ণ স্বকীয়তাৰে কৰিছে সমগ্ৰ বৈষ্ণৱ স্বকীয়তাৰে আৰু অনায়াসে কৰিছে বুলি কৈছে উইথ হেপিনেছ তাৰপিছত তেওঁ আৰু এটা সাংঘাতিক কথা কৈছে পুৰাতন প্ৰেম ধৰ্মক তেওঁ অধিক মাত্ৰাত প্ৰদান কৰিলে এক সমৃদ্ধ তথা ললিত ভাষা কাক ললিত ভাষা প্ৰদান কৰা বুলি কৈছে যে পুৰাতন প্ৰেম ধৰ্মক তেওঁ অধিক মাত্ৰাত প্ৰদান কৰিলে এক সমৃদ্ধ তথা ললিত ভাষা আৰু তাৰ মাজত কি পাওঁ আমি সেই ললিত আৰু সমৃদ্ধ ভাষাৰ মাজত কৈছে তাৰ মাজত অনুভৱৰ যি সূক্ষ্মতৰ আৰু অধিকতৰ অন্তৰ্মুখী তথা আধ্যাত্মিক ছন্দ কি কৈছে সেই বৈষ্ণৱ কাব্যৰ মাজত থকা যি অন্তৰ্মুখী তথা আধ্যাত্মিক ছন্দ আৰু যি সূক্ষ্মতৰ অধিকতৰ আধ্যাত্মিক আৰু অন্তৰ্মুখী সূক্ষ্মতৰ অন্তৰ্মুখী আৰু আধ্যাত্মিক ছন্দ কৈছে আদিকালৰ সৰল অথচ হৃদয়বান কবিসকলে ফুটাই তুলিব পৰা নাছিল কৈছে ৰবীন্দ্ৰ প্ৰতিভাৰ মাজত সিও ছন্দোবদ্ধ হৈ পৰিল অৰ্থাৎ সমগ্ৰ বৈষ্ণৱ কাব্যৰ এক প্ৰকাৰে ক'বলৈ গ'লে শ্ৰেষ্ঠ স্ৰষ্টা হিচাপে মহাৰিষিয়ে তেওঁ ইয়াত মই ভাবোঁ ইমান গভীৰতম বিশ্লেষণ মাত্ৰ দুটা বাক্যৰ মাজতেই ৰবীন্দ্ৰ প্ৰতিভাৰ বিষয়ে এনে বিস্ময়কৰ আলোকপাত অন্ততঃ বৌদ্ধিক জগতে কৰিব পাৰিছে নাই মই নাজানো কৈছে যে আদিকালৰ সৰল অথচ হৃদয়বান কবিসকলে যি বস্তু ফুটাই তুলিব পৰা নাছিল আৰু কি বস্তু সেয়া কৈছে ফুটাই তুলিছিল কিন্তু কৈছে যে একেবাৰে ভাল ধৰণে ফুটাই তুলিব পৰা নাছিল যে সূক্ষ্মতৰ অন্তৰ্মুখী আৰু আধ্যাত্মিক ছন্দ সিও ৰবীন্দ্ৰ প্ৰতিভাৰ মাজত ছন্দোবদ্ধ হৈ পৰিল বুলি কৈছে মই কেৱল মহাৰিষিয়ে তেওঁৰ কবিতাৰ বিষয়ে কোৱা কাব্য প্ৰতিভাৰ বিষয়ে কোৱা এয়া এটা সামান্য অংশ মাত্ৰ আৰু তাৰ ভৱিষ্যতে যদি কেতিয়াবা আমি ৰবীন্দ্ৰনাথৰ বিশাল কাব্য প্ৰতিভাৰ বিষয়ে শ্ৰী অৰবিন্দৰ দৃষ্টিৰে আৰু শ্ৰী ৰবীন্দ্ৰনাথেও মহাৰিষিক যিটো উপাধি দি থৈ গৈছিল মই ভাবোঁ তাতকৈ যথাৰ্থ উপাধি মহাৰিষিক আন কোনো তেনেধৰণৰ আন কোনো একেবাৰে যথাৰ্থভাৱে প্ৰকৃত পৰিচয় দিব পৰা নাছিল আৰু ৰবীন্দ্ৰনাথে তেওঁক কৈছিল যে স্বদেশ আত্মাৰ বাণী মূৰ্তি বুলি স্বদেশ আত্মাৰ বাণী মূৰ্তি বুলি ভইচ ইনকাৰ্নেশ্যন অফ দি নেশ্যন চ'ল স্বদেশ আত্মাৰ বাণী মূৰ্তি বুলি এতিয়া আমাৰ বিষয়বস্তুলৈ আহিছোঁ বিষয়বস্তুলৈ মই অহাৰ আগতেই অলপ আপোনালোকক শিক্ষক শ্ৰেণীটোক লেট মি এণ্টাগনাইজ আপোনালোকক অলপ প্ৰধান্বিত কৰিব বিচাৰিছোঁ যদি মই কওঁ টিচাৰ স্পইলছ এভৰিথিং not anything I am using the word everything teacher spoils everything by thinking that he is teaching যে শিক্ষকসকলে শিকাইছোঁ বুলি ভাবি সমস্ত মাটি কৰি পেলায় Will it not be a great audacity on my part? ইমান ডাঙৰ এক ধৃষ্টতা যে শিক্ষকসকলে শিক্ষাদান কৰিছোঁ বুলি যিটো ভাবে তাৰ দ্বাৰা তেওঁলোকে সমস্ত মাটি কৰি পেলাইছে টিচাৰ স্পইলছ এভৰিথিং অথচ সমগ্ৰ পৃথিৱীব্যাপী কোটি কোটি শিক্ষক নিয়োজিত হৈ আছে আৰু ইয়াত এজন ব্যক্তিয়ে আহি ক'লে যে টিচাৰ স্পইলছ এভৰিথিং বাই থিংকিং ডেট হি ইজ টিচিং আপোনালোক নিশ্চয় মোৰ প্ৰতি ক্ৰোধান্বিত হৈছে তথাপিতো মই এতিয়া আপোনালোকক যদি তাৰ পৰৱৰ্তী মই এটা প্ৰশ্ন সোধোঁ ইয়াত
ইয়াত দুজনকৈ জনপ্ৰতিনিধিও আছে, ভৱিষ্যতে তেওঁলোকেই ৰাষ্ট্ৰৰ শিক্ষা ব্যৱস্থা নিয়ন্ত্ৰণ কৰিব। Who trained up Ekolobya? Ekolobya was refused by his guru Dronacharya. Yet Ekolobya became a great archer, rather greater than Arjuna. আমাক আধুনিক শিক্ষা বিজ্ঞানে, বিশ্ববিদ্যালয় অনুদান আয়োগে, পৃথিৱীৰ মূৰ্ধন্য শিক্ষাবিদসকলে আমাক এই প্ৰশ্নৰ উত্তৰ দিব পাৰিব লাগিব। Who trained up Ekolobya? He was refused by his guru Dronacharya. কাৰণ আমি যেতিয়া ইয়াত ভাৰতীয় শিক্ষা ব্যৱস্থাৰ বিষয়ে আলোকপাত কৰিব বিচাৰিছোঁ, বিবেকানন্দ শ্ৰী অৰবিন্দৰ দৃষ্টিৰে আমি নিশ্চিতভাৱে আধুনিক শিক্ষা ব্যৱস্থা ত্ৰুটিপূৰ্ণ বুলি আমি পৰোক্ষভাৱে অভিহিত কৰিছোঁ। আৰু আধুনিক শিক্ষা ব্যৱস্থাত কি ত্ৰুটি আছে আমি কম, কিন্তু তাৰ আগতে আমাক আধুনিক শিক্ষা বিজ্ঞানে এই প্ৰশ্নৰ উত্তৰ দিব লাগিব। চৰাইবোৰক উৰিবলৈ কোনে শিকায়? আমাক প্ৰথমতে ভাষা কোনে শিকাইছিল? কোনখন ভাষা বিজ্ঞান প্ৰতিষ্ঠানত মই ভাষা শিকিছিলোঁ? বিবেকানন্দই 1893 যেতিয়া জীৱনৰ প্ৰথমটো বিশ্বজয়ী ভাষণ প্ৰদান কৰিছিল। Who trained up বিবেকানন্দ? কাৰণ at that moment his illiterate guru was not present in this existence. তেওঁৰ গুৰু নিৰক্ষৰ আছিল আৰু গুৰুৰ মহাসমাধি হৈছিল 1886 চনত। তাৰ 7 বছৰ পিছত বিবেকানন্দই বক্তৃতা দিছিল। Who trained up বিবেকানন্দ? মই মোৰ নিজৰ জীৱনক গৰিমামণ্ডিত কৰিবৰ বাবে কোৱা নাই, কাৰণ যেতিয়া আমি ভাৰতীয় শিক্ষা ব্যৱস্থাৰ বিষয়ে আলোকপাত কৰিছোঁ, এই প্ৰশ্নবোৰৰ প্ৰয়োজন আছে। এই প্ৰশ্নবোৰ যেতিয়ালৈকে আপোনালোকক I am here to provoke you, মই ইয়াত আপোনালোকৰ মাজত মই 1 ঘণ্টাৰ মাজত এটা বিষয়বস্তু, শিক্ষাৰ দৰে বিশাল বিষয়বস্তু, আমাৰ শংকৰদেৱৰ দৰে প্ৰতিভাও নাই যে ভুৰুকাত হাতী ভৰাই দিম। মই কেৱল মাত্ৰ I am here to provoke you, আপোনালোকৰ সমস্ত প্ৰচলিত যি চিন্তা ধাৰণা অন্তত আজি কিছু জোকাৰণি খাব। তাতে কিছু জোকাৰণি যে এটা কথাও আপোনালোকে যোৱা 20 বছৰ 25 বছৰত যিবোৰ কথা শুনিছে, মজ্জাগত হৈছে, প্ৰতিটো কথাই তাৰ এটা বিপৰীত দৃষ্টিকোণ শুনিবলৈ পাব। প্ৰতিটো কথাতেই মই ব্যক্তিগত জীৱনক গৰিমামণ্ডিত কৰাৰ বাবে কোৱা নাই, কেৱল মই বিষয়বস্তুৰ বুজাৰ স্বাৰ্থত ক'বলৈ বিচাৰিছোঁ। I was a student of accountancy and I was invariably taught accountancy by my esteemed teachers in Guwahati Commerce College. But today accountancy has no relation with my life. হিসাব বিজ্ঞানৰ সৈতে মোৰ জীৱনৰ কোনো সম্বন্ধ নাই। মোৰ সম্বন্ধ বৰ্তমান ভাৰতীয় সংস্কৃতি, ভাৰতীয় শিক্ষা বিজ্ঞান, যোগ, নেশ্যনেলিজিম, ভাৰতীয় সাহিত্য, ভাৰতীয় কলা, ভাৰতীয় ভাস্কৰ্য। Who is teaching me? Who is teaching me? তেনেহ'লে টিচাৰ্ছ মাইট বি স্পইলিং। অন্তত এতিয়া কিছু ক্ৰোধ প্ৰশমিত হ'ব পাৰে প্ৰথমতে যিষাৰ মই বাক্য কৈছিলোঁ, কিন্তু মই ইমান ডাঙৰ এষাৰি বাক্য ক'বৰ বাবে মোৰ সাহস নাই অন্তত, যে টিচাৰ স্পইলছ এভৰিথিং বাই থিংকিং দেট হি ইজ থিংকিং, হি ইজ টিচিং। It was uttered by none other than Swami Vivekananda himself, not by me. বিবেকানন্দই কৈ যোৱা কথা মই কৈছোঁ। বিবেকানন্দই কৈছিল, টিচাৰ স্পইলছ এভৰিথিং বাই থিংকিং দেট হি ইজ টিচিং, নট বাই মি। তাৰপিছত মই আপোনালোকক আন এটা প্ৰশ্ন সুধিছোঁ, প্ৰশ্ন নহয়, মই আপোনালোকক অভিযুক্ত কৰিব বিচাৰিছোঁ। আপোনালোকে শ্ৰেণীকোঠাত পাঠদান দিয়ে, কিন্তু এজনে 30 পায়, এজনে 40 পায়, এজনে 50 পায়, এজনে 60 পায়, এজনে 70 পায়, এজনে 90 পায়। হোৱাই? আপোনালোকে কাৰোবাৰ প্ৰতি স্বজন প্ৰীতি কৰে নেকি? 30 পোৱাসকলৰ প্ৰতি অৱহেলা কৰে নেকি? কি উত্তৰ দিব? যদি কালি পৰহি যদি সুপ্ৰিম কোৰ্টে এটা চমুটো কেছ লয় যে 40 পোৱাসকলক যদি কাল্পনিকভাৱে ধৰি লওক আৰু অবাস্তৱ নহয়, কালি পৰহি যদি মাননীয় উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে যদি সমগ্ৰ ভাৰতবৰ্ষৰ 30 নম্বৰ পোৱা বা ফেইল কৰা ছাত্ৰ ছাত্ৰীসকলৰ হৈ শিক্ষকসকলক স্বজন প্ৰীতিত অভিযুক্ত কৰি এটা যদি মোকদ্দমা ৰুজু কৰে, হোৱাট উড বি ইয়ৰ ডিফেন্স?
আপোনালোকৰ নিশ্চয় কিবা ডিফেন্স আছে, কাৰণ মই যিহেতু অভিযুক্ত কৰিছোঁ আপোনালোকক যে 30 পোৱা ছাত্ৰ ছাত্ৰীসকলক আপোনালোকে স্বজন প্ৰীতি কৰে, অৱহেলা কৰে। 80 পোৱাসকলক স্বজন প্ৰীতি কৰে, 30 পোৱাসকলৰ প্ৰতি অৱহেলা কৰে, আৰু অৱহেলাৰ বাবে তেওঁলোকে 30 পায়। হোৱাট উড বি ইয়ৰ ডিফেন্স? কি ক'ব আপোনালোকে? মোক এটা আপোনালোকে কওক। কাৰণ নে আপোনালোকে আহে ইউ হেভ একচেপ্টেড মই যি অভিযোগ কৰিছোঁ এই অভিযোগ স্বীকাৰ কৰি লৈছে। তাৰ মাজতেই আধুনিক শিক্ষা ব্যৱস্থাৰ ত্ৰুটি নিহিত হৈ আছে। মই তত্ত্ব কথাটো কোৱাৰ আগত প্ৰায় তাৰ এটা প্ৰেক্ষাপট তৈয়াৰ কৰি ল'ব বিচাৰিছোঁ। এটা অন্তত কওক, আপোনালোকৰ কি থাকিব পাৰে আত্মৰক্ষা? ইয়াত উপাচাৰ্য মহোদয় আছে, পঞ্জীয়ক মহোদয় আছে, ছাত্ৰ আছে, শিক্ষক আছে। মই ৰাজহুৱাভাৱে অভিযোগ কৰিছোঁ যে 30 পোৱা 40 পোৱা ছাত্ৰ ছাত্ৰীসকলক আপোনালোকে অৱহেলা কৰে। নিজস্বতা থাকিব লাগিব। ঠিক কথা কৈছে। ভালকে পঢ়া নাই হয়, ভালকে পঢ়া নাই, দুটাই কাৰ হয়। হয়, গোটেইবোৰেই ইয়াৰ মাজত গোটেইবোৰ কাৰণেই শুদ্ধ। তাৰ মানে বৰ্তমানৰ শিক্ষা ব্যৱস্থাত আপোনালোকে সেইবাবে বিবেকানন্দই কৈছে টিচাৰ্ছ ইজ নট টিচিং। আপোনালোকক যদি ৰেডিমেড মেধাৱী ছাত্ৰ পোৱা যায় তেনেহ'লে আপোনালোকে তেওঁক 90 পোৱাই দিব পাৰিব। তেনেহ'লে ছাত্ৰ ছাত্ৰীক মেধাৱী কৰোৱাৰ দায়িত্বটো কাৰ? শিক্ষা ব্যৱস্থাৰ নে পিতৃ মাতৃৰ নে পৰিয়ালৰ দায়িত্ব? সেয়া তাৰ মাজতেই গোটেই বৰ্তমানৰ শিক্ষা ব্যৱস্থাটোৰ ত্ৰুটি। পাঠ্যক্ৰমৰ পৰিৱৰ্তন আৰু ব্যৱস্থাৰ পৰিৱৰ্তন মানে শিক্ষানীতিৰ পৰিৱৰ্তন নহয়, বৰং একেটা শিক্ষাৰে অব্যাহত। কালি আমি এ বিষয় পঢ়িছিলোঁ, আজি বি বিষয় পঢ়িম, সেয়া শিক্ষানীতিৰ পৰিৱৰ্তন নহয়। আগতে 3 বছৰীয়া ডিগ্ৰী কোৰ্চ আছিল, এতিয়া 4 বছৰীয়া হ'ব। কিন্তু আধুনিক শিক্ষা ব্যৱস্থাৰ যিটো বেচিক এলিমেণ্ট ষ্টিল ৰিমেইনছ। কিন্তু আপোনালোকে মই পৰৱৰ্তী অৱস্থাত আপোনালোকে আৰু ডিফেন্স দিব পাৰিলেহেঁতেন। আৰু ডিফেন্স আছে বহুত। আৰু তাৰ মূল কাৰণ মই কওঁ, আধুনিক শিক্ষা ব্যৱস্থা বিষয়কেন্দ্ৰিক। আধুনিক শিক্ষা ব্যৱস্থা বিদ্যাৰ্থী কেন্দ্ৰিক নহয়। আপনার you want ready-made child, then only you could impart whatever you say, whether knowledge or learning. তাৰমানে আধুনিক শিক্ষা ব্যৱস্থা has failed. আমি ছাত্ৰ ছাত্ৰীক গঢ়ি তুলিব নোৱাৰোঁ। অৰ্থাৎ যদি পূৰ্বজন্মৰ পুণ্যৰ ফলত কোনোবা গঢ়ি আহিছে, মাক দেউতাকে যদি গঢ়ি দিছে, অৰ্থাৎ তেওঁ মেধা গঢ়িব লাগিব আউটসাইড দি ইউনিভাৰ্চিটি। ইউনিভাৰ্চিটিত অকল মেধাৱী ল'ৰাইহে 90% পাব, আনে নাপাব। কিন্তু আৰু আপোনালোকে ক'ব পাৰিলেহেঁতেন, কিয় বিবেকানন্দই কৈছে টিচাৰ স্পইলছ এভৰিথিং বাই থিংকিং ডেট হি ইজ টিচিং। তেনেহ'লে মই প্ৰথমতে আহিছোঁ এজন আপোনালোকৰ এই যে বহু চৰ্চিত নিউ এডুকেশ্যন পলিচি NEP 2020 তাৰ অন্তৰালত মোৰ দৃষ্টিত আই হেভ নো ইনফৰমেশ্যন, কিন্তু মোৰ এটা ধাৰণা এজন ব্যক্তিৰ তাত পৰোক্ষ আৰু প্ৰত্যক্ষ যোগাযোগ আছিল। আৰু সেই ব্যক্তি নহয়, মনীষী, এক প্ৰকাৰে যোগী। মই 10-12 বছৰ আগত ব্যক্তিগতভাৱে মই তেওঁৰ চৰণ স্পৰ্শ কৰাৰ সান্নিধ্য পাইছোঁ। আৰু কিয় মই কৈছোঁ যে প্ৰত্যক্ষ বা পৰোক্ষভাৱে তেওঁ এই নতুন শিক্ষানীতিৰ লগত জড়িত আছিল? তেওঁৰ নাম আছিল কিৰিট যোশী। আজিকালি গুগলৰ যুগ, আপোনালোকে গুগলত এতিয়াও চাৰ্চ কৰিলে পাব, ঋষিতুল্য ব্যক্তি। মই নিশ্চিতভাৱে কৈছোঁ, আপোনালোকে তেওঁৰ বক্তৃতা যদি এবাৰ শুনে, শেষ নকৰালৈকে আপোনালোকে মোবাইলটো বন্ধ কৰিব নোৱাৰিব। ঋষিতুল্য, দেখিলেও মৰম লাগে মানুহজন, ঋষিতুল্য মানুহ। নাম কিৰিট যোশী। 1954 চনৰ IS বিষয়া আছিল। মাত্ৰ 2 বছৰ চাকৰি কৰিছিল। 2 বছৰ চাকৰি কৰাৰ পিছত তেওঁ পণ্ডিচেৰীলৈ গৈ শ্ৰী অৰবিন্দ আশ্ৰমৰ আশ্ৰমায়িত হৈছিল। শ্ৰী মাৰ ব্যক্তিগত সহায়কো আছিল।
কিন্তু তেওঁৰ প্ৰতিভাৰ উৎপাতত বুলি কৈছোঁ যে তেতিয়াৰ তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে তেওঁক বলপূৰ্বক পুনৰ ভাৰত চৰকাৰৰ শিক্ষা সচিব কৰিছিল। 54 চনত চাকৰি পদত্যাগ কৰাৰ পিছতো তেওঁক 72 চনত পুনৰ ভাৰত চৰকাৰে এক প্ৰকাৰ বলপূৰ্বক ভাৰতৰ শিক্ষা সচিব পদত নিযুক্তি দিছিল। আৰু সেই সময়তে তেওঁ ইউনেস্কোৰ বিভিন্ন শিক্ষা বিষয়ক কমিটিৰ সৈতে জড়িত হৈ পৰিছিল। আৰু গোটেই সমগ্ৰ জীৱনত শ্ৰী অৰবিন্দৰ দৰ্শন, বিশেষকৈ বেদৰ ওপৰত অনেক ভাষ্য আগবঢ়োৱাৰ উপৰি তেওঁ শিক্ষা ব্যৱস্থাৰ ওপৰত, মোৰ ঘৰতেই তেওঁৰ দ্বাৰা সম্পাদিত লিখিত শিক্ষা বিষয়ক গ্ৰন্থ মোৰ যেন 150খন কিজানি আছে। আমি এইবোৰ কথা নাজানো, আমি ৰামচন্দ্ৰ গুহৰ কথা জানো। আমাৰ কাৰণ বিশ্ববিদ্যালয়ৰ মই কালি হোজাই গাৰ্লছ কলেজত কৈছিলোঁ ৰামচন্দ্ৰ গুহৰ কথা, এটা বেলেগ প্ৰসংগত, বিবেকানন্দৰ প্ৰসংগত তেওঁ কৈছে। আৰু তেওঁ তাতকৈ ডাঙৰ কথা, কিয় মই নতুন শিক্ষানীতিৰ সৈতে তেওঁ জড়িত থকা বুলি কৈছোঁ। আমাৰ বৰ্তমানৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়া গুজৰাটৰ মুখ্যমন্ত্ৰী হৈ আছিল, হি ৱাজ কনষ্টেণ্টলি হিজ এডভাইজাৰ টু এডুকেশ্যন। কিন্তু তেওঁ পণ্ডিচেৰীত আছিল। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বৰ্তমানৰ সময়ৰ শিক্ষা বিষয়ক দৃষ্টি, মই ভাবোঁ তেওঁ বহু পৰিমাণে কিৰিট যোশীৰ দান আছিল। কিৰিট যোশী তেওঁ মুখ্যমন্ত্ৰী হিচাপে, কিৰিট যোশী তেওঁৰ 15 বছৰ কাল তেওঁৰ শিক্ষা উপদেষ্টা আছিল। কিন্তু কিৰিট যোশী আছিল পণ্ডিচেৰী। তেওঁ গান্ধীনগৰত থকা নাছিল, কিন্তু তেওঁ গুজৰাটৰ মুখ্যমন্ত্ৰীৰ শিক্ষা উপদেষ্টা আছিল। আৰু তেওঁ কৈছে যে বৰ্তমান সময়ত দুটা বস্তুৰ ওপৰত শিক্ষা বিষয়ক কথা পাতিবলৈ যোৱাৰ আগত স্পষ্টীকৰণ দিয়াৰ প্ৰয়োজন আছে। যিসকল ইয়াত শিক্ষাতত্ত্ব বিভাগৰ যদি অধ্যাপিকা আছে তেওঁলোকে জানিব, সমগ্ৰ পৃথিৱীত শিক্ষাৰ জগতক দুটা নীতিয়ে আমাক পৰিচালিত কৰে। এটাক কয় ইনষ্ট্ৰুমেণ্টেল ভেলু অফ এডুকেশ্যন আৰু আনটোক কয় ইন্ট্ৰিনচিক ভেলু অফ এডুকেশ্যন। হোৱাট ইজ ইনষ্ট্ৰুমেণ্টেল ভেলু এণ্ড হোৱাট ইজ ইন্ট্ৰিনচিক ভেলু? বৰ্তমান সময়ত সমগ্ৰ পৃথিৱীত ইনষ্ট্ৰুমেণ্টেল ভেলু অফ এডুকেশ্যন এই প্ৰমূল্যবোধে পৰিচালিত কৰিছে। হোৱাট ইজ ডেট? কৈছে যেতিয়া when education is pursued for purpose other than education, or when education is being used as an instrument for purpose other than education, then it is called instrumental value of education. And when education is pursued only for the sake of education, then it is called intrinsic value of education. এই দুটা প্ৰমূল্য শিক্ষানীতিৰ জগতত, কিন্তু বৰ্তমান যুগত এডুকেশ্যন ইজ বিং ইউজড এজ এন ইনষ্ট্ৰুমেণ্ট টু এচিভ পাৰপাছ আদাৰ দেন এডুকেশ্যনেল। এণ্ড হোৱাট ইজ ডেট? ইয়াত যিটো কিৰিট যোশীয়ে স্পষ্টীকৰণ দিছে, কৈছে যে দেয়াৰ ইজ এট প্ৰেজেণ্ট এ নিড টু ক্লাৰিফাই the meaning and aim of education. Meaning and aim of education. Just as it is necessary to clarify the meaning and aim of yoga. Why? ইয়াত ৰামকৃষ্ণ ঘোষ আপোনালোকৰ সন্মানীয় বিধায়ক, যোগৰ বিশেষজ্ঞ এজন। ইয়াত কৈছে, কিৰিট যোশীয়ে কৈছে, যোগৰ অৰ্থ আৰু লক্ষ্য আৰু শিক্ষাৰ অৰ্থ আৰু লক্ষ্য এটা স্পষ্টীকৰণৰ প্ৰয়োজন আছে। কিয় স্পষ্টীকৰণ? কৈছে প্ৰথমতে তেওঁ যোগৰ বিষয়ে কৈছে যে যোগা ইজ অফেন, আপোনালোকে মোক কওক যোগা বুলি ক'লে কি বুজে আপোনালোকে? আসন আৰু প্ৰাণায়াম, আসন আৰু প্ৰাণায়াম। কিন্তু গীতাত শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে যোগী ভৱাৰ্জুন, হে অৰ্জুন তুমি যোগী হোৱা। কিন্তু সমগ্ৰ গীতাখনত ক'তো আসন প্ৰাণায়ামৰ কথা উল্লেখ নাই। এবাৰো ভুলতেও কৃষ্ণই উল্লেখ কৰা নাই আসন প্ৰাণায়ামৰ কথা। ইয়ে কৃষ্ণই অৰ্জুনক কৈছে যোগী ভৱাৰ্জুন। তাৰমানে কি আসন প্ৰাণায়ামৰ লগত যোগৰ সম্পৰ্ক নাই নেকি? নে আসন প্ৰাণায়াম কি? কৈছে যোগা ইজ অফেন আইডেন্টিফাইড এক্সক্লুসিভলি উইথ হঠ যোগা, বাট হঠ যোগা ইজ দি ওল্ডেষ্ট ফৰ্ম অফ যোগা। বিৱৰ্তনৰ একেবাৰে আদিকালৰ যোগা। কৈছে যোগা ইজ অফেন আইডেন্টিফাইড এক্সক্লুসিভলি উইথ হঠ যোগা এণ্ড ডাজ
its true psychological nature remains quite veiled. Sri Aurobindo কৈছে yoga is nothing but practical psychology. কিৰিট যোশীৰ এই কথা শ্ৰী অৰবিন্দৰ বক্তব্যৰ ওপৰতে ভিত্তি কৰি তেখেতে কৈছে। শ্ৰী অৰবিন্দই কৈছে যোগা ইজ নাথিং বাট প্ৰেক্টিকেল চাইকোলজি। যোগাৰ বহু সূত্ৰ দিছে তেওঁ, এইটো ওৱান লাইনাৰ ডেফিনেশ্যন। কিন্তু আমি কেৱল যোগ বুলি ক'লে হঠ যোগৰ লগত আইডেণ্টিফাই কৰোঁ। কিন্তু হঠ যোগৰ পিছত বিৱৰ্তিত হৈছিল অষ্টাংগ যোগ, আৰু সেই অষ্টাংগ যোগতেই ইন ওৱান ছিংগল ষ্ট্ৰোক পতঞ্জলীয়ে ৭৫% তেওঁৰ যোগ পদ্ধতিত নন আসন এণ্ড নন প্ৰাণায়াম। কাৰণ অষ্টাংগ মানে ৮টা লিম্ব, ৮টা লিম্বৰ ভিতৰত ৬টা হেজ নাথিং টু ডু উইথ যোগা এণ্ড আসন এণ্ড প্ৰাণায়াম। মাত্ৰ ২টা অৰ্থাৎ আউট অফ ৮ মাত্ৰ ২টা আসন আৰু প্ৰাণায়ামৰ লগত পতঞ্জলীয়ে মাত্ৰ ২টা অংগ আসন আৰু প্ৰাণায়াম ৰাখিছে, আৰু তাৰো একেবাৰে নিৰ্বাচিত চিলেক্টেড। গীতাই বাৰে বাৰে জ্ঞান যোগৰ কথা কৈছে, ভক্তি যোগৰ কথা কৈছে, কৰ্ম যোগৰ কথা কৈছে। ভাৰতবৰ্ষত বহু যোগপন্থা আছে। আসন আৰু প্ৰাণায়াম are only two means of hundreds of means. বহু পদ্ধতিৰ ভিতৰত আসন আৰু প্ৰাণায়াম মাত্ৰ ২টা পদ্ধতি, ২টা উপায়। When asana and pranayama is being used for therapeutic purpose, then it is not called yogic discipline. Then it has to be interpreted as Ayurveda. যেতিয়া আমি যোগ আমাৰ স্বাস্থ্য ৰক্ষাৰ বাবে আমি আসন আৰু প্ৰাণায়াম ব্যৱহাৰ কৰোঁ, তেতিয়া আমি যোগক কি বুলি ক'ব লাগিব? এটা ব্যায়াম বুলি ক'ব লাগিব, কেৱল মাত্ৰ শাৰীৰিক ব্যায়াম। কিন্তু যেতিয়া আসন আৰু প্ৰাণায়ামক আমি যোগৰ যি প্ৰকৃত লক্ষ্য আছে সেই উদ্দেশ্যত যেতিয়া ব্যৱহাৰ কৰিম, দেন কেন অনলি বি আসন এণ্ড প্ৰাণায়াম আমি তাক যৌগিক প্ৰক্ৰিয়া বুলি ক'ব পাৰিম। আদাৰৱাইজ দে আৰ থেৰাপিউটিক চায়েন্স। কাৰণ আমাৰ আয়ুৰ্বেদ শাস্ত্ৰত হঠ যোগাৰ এই আসন আৰু প্ৰাণায়ামক 2টা ইনষ্ট্ৰুমেণ্টেই তেওঁলোকে গ্ৰহণ কৰিছে। গতিকে চিকিৎসা পদ্ধতি হিচাপে যোগা আৰু যৌগিক প্ৰক্ৰিয়া হিচাপে আসন আৰু প্ৰাণায়াম 2টাৰ ব্যৱহাৰ আমি আমাৰ যিসকল যোগৰ বিশেষজ্ঞ তেওঁলোকে স্পষ্ট কৰি দিয়াৰ প্ৰয়োজন আছে, নহ'লে সমগ্ৰ পৃথিৱী জুৰি ভ্ৰান্তি আনিব। তেনেহ'লে ইয়াত আপোনালোকে আৰু এটা আচৰিত হৈছে, তাত সেইটোও গম পাব যে শিক্ষাৰ বিষয়ে আলোচনা কৰিবলৈ গৈ আমি যোগাৰ বিষয়ে কিয় কি কথা উল্লেখ কৰিছে। অলপ আপোনালোকে ধৈৰ্য ধৰক। তেনেহ'লে প্ৰথম যোগাৰ বিষয়ে শ্ৰী অৰবিন্দই তেওঁৰ চিন্থেচিছ অফ যোগ, যিখন প্ৰায় 1000 পৃষ্ঠাৰ গ্ৰন্থ আছে, তাৰ প্ৰথমটো অধ্যায়তেই তেওঁ যোগাৰ বিষয়ে ইমান এটা সৰ্বাংগ সুন্দৰ এটা সূত্ৰ দিছে। মই ভাবোঁ সেই সূত্ৰ কোনেও তাৰ মাজত কিবা ত্ৰুটি উলিয়াব পাৰিব বুলি মই নাভাবোঁ। তেওঁ কৈছে কি, ফৰ উই মিন বাই দিছ টাৰ্ম, অৰ্থাৎ যোগা মানে আমি কি বুজো? মহাৰিষিৰ বক্তব্য এয়া। মহাৰিষিয়ে কৈছে কি, এ মেথডাইজ এফৰ্ট। যোগা ইজ মেথডাইজ এফৰ্ট। যদি আপোনালোকক এতিয়াৰ পৰা কোনোবাই সোধে, যদি আপোনালোকে যে হোৱাট ইজ যোগা, যোগা ইজ এ মেথডাইজ এফৰ্ট। আৰু সেই মেথডৰ ভিতৰত এমং থাউজেণ্ডছ মেথডছ, asana and pranayama are 2 methods. Definitely asana and pranayama are part of yogic means, but they are not the only means of yogic process. Koise methodized effort towards what? What is the aim? Good health or a disease-free life? Definitely, good health, disease-free life, both are result of the yogic process, but not the aim. Again, that are means. এই যে মোক শৰীৰৰ মাধ্যম কলো ধৰ্ম সাধনম বুলি কৈছোঁ, মোক এটা সুস্বাস্থ্য লাগে, নিৰোগী শৰীৰ লাগে, তাৰ লক্ষ্য আছে। টু ইউজ মোৰ নিৰোগী শৰীৰটোক এটা উচ্চতৰ লক্ষ্যৰ কাৰণে আমি ক'ব পাৰোঁ নিৰোগী শৰীৰ আৰু মোৰ সুস্বাস্থ্য এটা প্ৰাথমিক চৰ্ত, এই প্ৰাইমেৰী কণ্ডিশ্যন বুলি ক'ব পাৰোঁ কেৱল মাত্ৰ। শ্ৰী অৰবিন্দই কৈছে, ফৰ উই মিন বাই দিছ টাৰ্ম এ মেথডাইজ এফৰ্ট টুৱাৰ্ডছ self-perfection.
যদি এতিয়াৰ পৰা আপোনালোকক সোধে তেনেহ'লে আপোনালোকে বল্ডলি ক'ব পাৰিব হোৱাট ইজ যোগা? যোগা ইজ এ মেথডাইজ এফৰ্ট। তাৰ লক্ষ্য কি? সেলফ পারফেকশন। বাট হোৱাট ইজ দি প্ৰচেছ? হোৱাট ইজ দি প্ৰচেছ? শ্ৰী অৰবিন্দই এটা বাক্যৰ মাজতে সকলো কথা কৈছে। বাট হোৱাট ইজ দি প্ৰচেছ? কৈছে বাই দি এক্সপ্ৰেছন অফ দি পটেঞ্চিয়েলিটিজ লেটেণ্ট উইদিন দি বিং। আমাৰ অন্তৰ্নিহিত সামৰ্থ্য আৰু সম্ভাৱনাৰ অভিব্যক্তি আত্মপ্ৰকাশৰ জৰিয়তে। And yoga, asana and pranayama is the way to express our latent potentialities within. আমি সেই কথা বহুতে নাজানো। আসনা আৰু প্রাণায়াম দৰাচলতে এই latent potentialities of the being, আমাৰ ভিতৰত যি অনন্ত সম্ভাৱনা আছে, সেই অনন্ত সম্ভাৱনাক অভিব্যক্ত কৰাৰ দুটা উপায়। লক্ষ্য কি? সেলফ পারফেকশন and methodized effort. তেনেহ'লে তিনিটা কথা মহাৰিকিয়ে ক'লে। যোগা মানে methodized effort, লক্ষ্য হ'ল self perfection, and process হ'ল by the expression of the potentialities latent in the being. তাহলে আপোনালোকৰ মাজত এটা সন্দেহ হৈছে। আমিতো যোগা বুলি ক'লে পপুলাৰলি যোগৰ যিসকলে বক্তৃতা দিয়ে কয় যোগা ইজ ইউনিয়ন। মহাৰিষিয়ে ইউনিয়নৰ কথা কোৱা নাই নেকি? কৈছে পিছৰ বাক্যটোত দেশ দি কৈছে। কিন্তু এই যে প্ৰক্ৰিয়াটো, যিটো লক্ষ্য হ'ল পূৰ্ণতা, পাৰফেকশ্যন, মেথডাইজ এফৰ্ট, প্ৰচেছ হ'ল বাই দি এক্সপ্ৰেছন অফ দি লেটেণ্ট পটেঞ্চিয়েলিটিজ উইদিন দি বিং। তাৰ কাৰণে মিন্স বহু হ'ব পাৰে, আসন প্ৰাণায়াম নানান ধৰণৰ মিন্স পাৰে হ'ব। কিন্তু তাৰ হাইয়েষ্ট কণ্ডিশ্যন অফ ভিক্টৰী কোনটোক কোৱা হ'ব? ইভেন সেলফ পাৰফেকশ্যন ইজ দি প্ৰাইমেৰী কণ্ডিশ্যন। Self perfection is not the ultimate or the highest victory. শ্ৰী অৰবিন্দই কৈছে যোগৰ হাইয়েষ্ট ভিক্টৰী কি? কৈছে হাইয়েষ্ট কণ্ডিশ্যন অফ ভিক্টৰী ইন দ্যাট এফৰ্ট। দ্যাট এফৰ্ট মানে মেথডাইজ এফৰ্ট। যোগ ইজ এ মেথডাইজ এফৰ্ট। তাৰ হাইয়েষ্ট কণ্ডিশ্যন অফ ভিক্টৰী কি? কৈছে এ ইউনিয়ন। এ ইউনিয়ন অফ দি হিউমেন ইণ্ডিভিজুৱেল। কাৰ সৈতে? কাৰ সৈতে? মই কওঁ প্ৰথমতে মোৰ নিজৰ পৰিয়ালৰ সৈতে, মোৰ ভাতৃৰ সৈতে, মোৰ ওচৰ চুবুৰীয়াৰ সৈতে, গুৱাহাটীবাসীসকলৰ সৈতে, কামৰূপ জিলাৰ মানুহৰ সৈতে, নামনি অসমৰ মানুহৰ সৈতে, অসমৰ সৈতে, উত্তৰ পূৰ্বাঞ্চলৰ সৈতে, ভাৰতৰ সৈতে, সমগ্ৰ বিশ্বৰ সৈতে, তাৰপিছত সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডৰ। কেৱল মানুহ নহয়, কীট পতংগ সকলোৰে সৈতে ইউনিয়ন উইথ এভৰিবডি। কাৰণ বিবেকানন্দই কৈছে contraction is death, expansion is life. তাতো কিন্তু মোৰ এই ইউনিয়নৰ হাইয়েষ্ট ভিক্টৰী নহ'ল। হাইয়েষ্ট ভিক্টৰী হ'ব লাগিলে কি হ'ব লাগিব? এ ইউনিয়ন অফ দি হিউমেন ইণ্ডিভিজুৱেল উইথ দি ইউনিভাৰ্চেল এণ্ড ট্ৰেন্সেণ্ডেণ্ট এক্সিষ্টেঞ্চ। অতীন্দ্ৰিয় যিটো সত্তা, এই অতীন্দ্ৰিয় সত্তাৰ সৈতে মাই ইউনিয়ন অফ ইণ্ডিভিজুৱেল। বাট ইটছ এ গ্ৰেজুৱেল প্ৰচেছ। How I can hope to unite myself with the transcendent being if I am not uniting with my fellow neighbors? Can it be possible? It's a gradual process. And why? The argument ki? Why I am to unite myself with the transcendental existence? Why? There must be an argument. Maharishi, their সংজ্ঞাটোৰ মাজত argument to দিছে. Why we see partially expressed in man and in the cosmos. কৈছে এই অতীন্দ্ৰিয় সত্তা কৈছে partially expressed in man. আমি যে ইউনাইটেড হোৱাৰ কথা কৈছে, গীতাই কৈছে আমি কোন? মম এব অংশ সনাতন। মই বৰ্তমান সময়ত সেই অতীন্দ্ৰিয় সত্তাৰ এটা সনাতন শাশ্বত অংশৰ এটা ধৰ্ম। অংশই তাৰ উৎসৰ সৈতে একত্ৰিত হ'বলৈ বিচাৰিব। আৰু ইয়াত কৈছে অকল ট্ৰেন্সেণ্ডেণ্টেল এক্সিষ্টেঞ্চেই নহয়, কৈছে ইউনিভাৰ্চেল এক্সিষ্টেঞ্চ অলছো। শ্ৰী অৰবিন্দই যিটো ব্ৰহ্মণৰ যিটো ধাৰণা, এটা হ'ল ট্ৰেন্সেণ্ডেণ্টেল, এটা হ'ল ইউনিভাৰ্চেল বিশ্বাত্মা, ইউনিভাৰ্চেল নাৰায়ণ, এটা হ'ল ট্ৰেন্সেণ্ডেণ্টেল অতীন্দ্ৰিয় আনমেনিফেষ্ট ডিভাইন, আৰু এটা হ'ল ডিভিনিটি উইদিন, শ্ৰীকৃষ্ণ উইদিন। গতিকে যোগৰ তেওঁ ধাৰণা, এইটো হ'ল যোগৰ ফৰ্মুলা। মই ভাবোঁ ইয়াতকৈ সৰ্বাংগ সুন্দৰ যোগৰ সূত্ৰ আৰু থাকিব নোৱাৰে। তাৰ মাজত
হঠ যোগা, ৰাজযোগা, জ্ঞান যোগ, ভক্তি যোগ, কৰ্মযোগ, তন্ত্ৰ যোগ সকলোৱে নিজৰ নিজৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত কৈছে similarly education is often identified with vocational training. Instrumental value of education. Education is being used as an instrument. আৰু সেই ইউজটো কি? Not educational use. Vocational training. Vocational training is an important thing, but it is not part of the aim of education. Vocational training has to be dealt separately. তাৰ শিক্ষাৰ লগত যিটো সম্বন্ধ সেই বিষয়েও মই অলপ আলোকপাত কৰিম। শিক্ষাৰ লগত যিটো সম্বন্ধ আছে, নট ডাইৰেক্ট বাট ইনডাইৰেক্ট, বাই প্ৰডাক্ট বুলি কৈছোঁ। যদি প্ৰকৃত শিক্ষাৰে যদি আমি শিক্ষিত হওঁ, জগতত বাচি টিকি থকাৰ বাবে মই বিশ্ববিদ্যালয়ৰ প্ৰমাণ পত্ৰৰ ওপৰত নিৰ্ভৰশীল হ'ব নালাগে। I can become even job creator. বৰ্তমান সময়ত কিন্তু my destiny is to be a job seeker. আৰু কৈছে যে similarly education is often identified with vocational training or with some kind of mental culture. এই গোটেই কথাবোৰ কিৰিট যোশীয়ে যদিও কৈছে on the basis of writings of Sri Aurobindo. But its fundamental nature of integral psychological process remains quite vague. So education is also a psychological process. Yogar khetroteও কি কলে? কৈছে যে yoga is also a true psychological nature remains quite vague. তাৰ পিছৰ বাক্যশাৰীত কিয় যোগাৰ কথা আমি উপস্থাপন কৰিছোঁ? কৈছে যে in the right view of yoga and education, we find education and yoga are one and identical process. Similar process বুলি কোৱা নাই, identical process বুলি কৈছে, because both are psychological process. গতিকে মই এইখিনি আপোনালোকক প্ৰথমতে যোগা আৰু এডুকেশ্যনৰ এই বিষয়ে মই কথাখিনি কৈ ল'লোঁ। তাৰপিছত মই লাহে লাহে মই মূল বস্তুটোলৈ আহিম। তাৰ আগত মই পৃষ্ঠভূমিসমূহ তৈয়াৰ কৰিছোঁ যাতে মূল তত্ত্বটোৰ মাজত অৱগাহন কৰোঁতে আপোনালোকৰ অসুবিধা নহয়। তাৰপিছত মই প্ৰথমটো ভাৰতীয় যিটো ধাৰণা, এতিয়া মই আপোনালোক একেবাৰে প্ৰথমটো ভাৰতীয় ধাৰণা আৰু আধুনিক ধাৰণাৰ মাজত যিটো মূল পাৰ্থক্য। পৃথিৱীত দুই শ্ৰেণীৰ মহৎ ব্যক্তি আছিল বা আছিল বুলিও ক'ব পাৰি। কাৰণ কিয় এক শ্ৰেণীক কোৱা হয় মনীষী বুলি, মানে থিংকাৰ, আৰু এক শ্ৰেণী আছিল ঋষি, চেজ। আধুনিক পৃথিৱীয়ে কিন্তু আধুনিক মনে ঋষিসকলক পৰিত্যাগ কৰিছে, ঋষি বাক্যক বিসৰ্জন দিছে। তাৰ পৰিৱৰ্তে মনীষীৰ বাক্যক আধুনিক মনে স্বীকাৰ কৰি লৈছে। শিক্ষা সম্পৰ্কে আধুনিক মনে কি কৈছে? এয়াও মহাৰিষিৰ কথা, মোৰ কথা নহয়, মোৰ একো কথাই নহয়। কৈছে যে মনীষীয়ে কৈছে এডুকেট থাই সেল্ফ, নিজকে শিক্ষিত কৰি তোলা। হোৱাট ইজ ডিয়াৰ টু অবজেক্ট? তাত আপত্তি কৰিবলগীয়া কি আছে? নিজকে শিক্ষিত কৰি তোলা। কিন্তু এয়া ভাৰতৰ বাণী নহয়, এয়া ঋষি বাক্য নহয়, এয়া ঋষিৰ বাণী নহয়। কি ক'ব পাৰে ঋষিয়ে তেতিয়াহ'লে? নিজকে শিক্ষিত কৰি তোলা, তাতকৈ আৰু মহত্বৰ কথা কি থাকিব পাৰে? এডুকেট থাই সেল্ফ। ভাৰতবৰ্ষই কৈছে নো, আমি সেইবোৰ কথা নকওঁ। ঋষিয়ে কৈছে আমি সেইবোৰ নকওঁ। ঋষিয়ে কৈছে নো থাই সেল্ফ, আত্মনং বৃদ্ধি, নো থাই সেল্ফ। এই আধুনিক শিক্ষা দৃষ্টি আৰু ভাৰতীয় শিক্ষা দৃষ্টিৰ মাজত মই প্ৰথমটো পাৰ্থক্য, এটাটো ইনষ্ট্ৰুমেণ্টেল ভেলু আৰু ইন্ট্ৰিনচিক ভেলুৰ কথা ক'লোঁ। বিবেকানন্দ শ্ৰী অৰবিন্দৰ মাজত প্ৰত্যক্ষ পৰোক্ষভাৱে আপোনালোকে এইবোৰেই যেতিয়া তাৰ যেতিয়া অন্তৰালৰ ব্যঞ্জনাবোৰ বিচাৰি উলিয়াব, এইবোৰেই পাব। আনকি ৰবীন্দ্ৰনাথৰ মাজতো আপুনি একেই দৃষ্টি পাব। গতিকে প্ৰথমটো হ'ল যে আত্মনং বৃদ্ধি, অৰ্থাৎ এডুকেট থাই সেল্ফ ভাৰ্চেছ নো থাই সেল্ফ। ঋষিসকলে কৈছে নো থাই সেল্ফ, আধুনিক শিক্ষাই কৈছে নো, এডুকেট থাই সেল্ফ।
আৰু আধুনিক পৃথিৱীয়ে ঋষি বাক্যক বৰ্জন কৰিছে। ঋষিসকলক আধুনিক বাক্যক মনীষীক লাগে, ইণ্টেলেকচুৱেলক লাগে, নট দি চেজ। আধুনিক পৃথিৱীক দ্ৰষ্টাৰ প্ৰয়োজন নাই। আধুনিক পৃথিৱীৰ বাবে মনীষীৰ প্ৰয়োজন, বুদ্ধিজীৱীৰ প্ৰয়োজন। দ্ৰষ্টাক নিবিচাৰে। ঋষি দ্ৰষ্টা আধুনিক পৃথিৱীৰ বাবে তেওঁলোক গ্ৰহণযোগ্য নহয়। তাৰপিছত শিক্ষা, মই ইতিমধ্যে তাৰ পৃষ্ঠভূমি তৈয়াৰ কৰিছোৱেই, আপোনালোকে এতিয়া বুজাত অসুবিধা নহয়। মহাৰিষি আৰু এটা খুব ডাঙৰ অভিযোগ দিছে আধুনিক মানুহক। আপোনালোকে স্বীকাৰ কৰিব নে নকৰিব, আপোনালোকে মোৰ আগত ক'ব নালাগে, নিজৰ বিবেকৰ লগত কথা পাতিলেও হ'ব। শ্ৰী অৰবিন্দই কৈছে হি ভেলুজ এডুকেশ্যন। হি মানে আধুনিক মনৰ কথা কৈছে। আধুনিক মনৰ কথা কৈছে যে আধুনিক মনে শিক্ষাক কিয় মূল্য দিয়ে। আমিতো কওঁ বৰ্বৰবিলাকে মূল্য দিয়া নাছিল, কিন্তু আধুনিক মানুহে কিয় মূল্য দিয়ে? আধুনিক মানুহৰ মাজত খুব কি মহৎ চিন্তা, মহৎ আদৰ্শবাদৰ দ্বাৰা অনুপ্ৰাণিত হৈছে নেকি আধুনিক মানুহ? কৈছে হি ভেলুজ এডুকেশ্যন ফৰ ইটছ ইউটিলিটি। এগেইন ইনষ্ট্ৰুমেণ্টেল ভিউ অফ এডুকেশ্যন, ইউটিলিটেৰিয়ানিজিম, উপযোগিতাবাদ। কৈছে হি ভেলুজ এডুকেশ্যন ফৰ ইটছ ইউটিলিটি। কিহত ইউটিলিটি? ইন ফিটিং এ মেন। উই ৱান্ট টু ফিট আৱাৰ ষ্টুডেণ্ট। ক'ত ফিট কৰিব বিচাৰোঁ? কৈছে ফৰ ছাকচেছ in a competitive or it may be a socialized industrial existence. সমাজতান্ত্ৰিক শিল্প জগতত আমি ফিট কৰিব বিচাৰোঁ মানুহক, আৰু সেইবাবে আমি শিক্ষাক আমি গুৰুত্ব প্ৰদান কৰিছোঁ। যদি এই সমাজতান্ত্ৰিক শিল্প জগতত যদি মোক উপযুক্ত কৰিব, মোৰ ছাৰ্ভাইভেলৰ বাবে যদি মোক উপযুক্ত কৰিব নোৱাৰিলেহেঁতেন, আধুনিক মনে শিক্ষাক বৃদ্ধাংগুষ্ট দেখুৱাই দিলেহেঁতেন। ইনষ্ট্ৰুমেণ্টেল ভেলু অফ এডুকেশ্যন, ইউটিলিটেৰিয়ানিজিম। আধুনিক মানুহে বিচাৰে যে মোৰ সন্তান, মোৰ ছাত্ৰ, লেট হিম বিকাম এ জব বেগাৰ, লেট হিম বিকাম এ জব সিকাৰ। ডোন্ট ট্ৰাই টু বি এ জব ক্ৰিয়েটৰ। ইট ইজ নট ইয়ৰ ডিউটি। Your destiny is to serve multinational. You cannot become another multinational. আৰু সেইবাবে এই যে যুগৰ যে মই প্ৰথমতে আপোনালোকক কথা কৈছে, আধুনিক শিক্ষা ব্যৱস্থা has nothing to do with the expression of the latent potentialities within. আমাৰ ভিতৰৰ অন্তৰ্নিহিত সম্ভাৱনাক প্ৰকাশিত কৰিবলৈ নিদিয়ে। কিয় নিদিয়ে? দিলে কি হ'ব? I will become স্বৰাট। দন্তীয়া হয় বৈ স, ৰতাকাৰে ৰা, মধেৰীয়া ত। স্বৰাট শব্দ হেমকোষত প্ৰায় প্ৰতিটো শব্দৰে ইংৰাজী সমাৰ্থ আছে। স্বৰাট শব্দৰ ইংৰাজী সমাৰ্থ দিয়া নাই। স্বৰাট মানে হ'ল আত্মদীপ্ত ভগৱান। আপোনালোকে কল্পনা কৰকচোন, আজি আপোনালোকে বিষয় ব্যুৎপত্তিৰ সলনি এখন চাৰ্টিফিকেটৰ পৰিৱৰ্তে আপোনালোকে দীক্ষান্ত সমাৰোহত যদি আপোনালোকক তাৰ পৰিৱৰ্তে যদি ৰাষ্ট্ৰই, শিক্ষা ব্যৱস্থাই এই যে কোটি কোটি টকা খৰচ কৰিছে, এখন কাগজ দি যিটো আপোনালোকক প্ৰলোভন দি পঠিয়াই দিয়ে, যোৱা তোমালোক দীক্ষান্ত হৈ গৈছে, এইখন কাগজ লৈ যোৱা, এতিয়া মন্ত্ৰী বিধায়কৰ ঘৰে ঘৰে ঘূৰি ফুৰা, ভিক্ষাৰী হৈ পেলাই, জব বেগাৰ। Because you can't become job creator, you have to become a job beggar. But I am not prepared to be a job beggar. I am born to be a king. I will not become job beggar. I will become job creator. But how? How I can hope to be a job creator when my latent potentialities will be manifested? কিন্তু বিশ্ববিদ্যালয় অনুদান আয়োগ, সমগ্ৰ পৃথিৱীৰ শিক্ষাবিদে কৈছে forget about your latent potentialities. You will be given a subject. তুমি তাতে মাষ্টাৰি কৰা, তাতে ব্যুৎপত্তি লাভ কৰা. That is enough for you. Because you have to be a job beggar only. আপোনালোকে কল্পনা কৰক, যদি শিক্ষা ব্যৱস্থাই মোৰ ভিতৰৰ সামৰ্থ্য অভিব্যক্ত কৰি দিলেহেঁতেন, মোৰ ভিতৰত যি গুণৰাশি আছে, সেই গুণৰাশি যদি অভিব্যক্ত কৰি দিলেহেঁতেন, আৰু মই যি জীৱন ব্ৰত লৈ পৃথিৱীলৈ আহিছোঁ, সেই জীৱন ব্ৰতৰ সৈতে যদি মোক পৰিচিত কৰাই দিলেহেঁতেন, মোৰ ভিতৰত তেতিয়া মন্দাকিনী ধাৰা প্ৰবাহিত হ'লহেঁতেন। তেতিয়া মই চাকৰিৰ বাবে কাৰো ওচৰত ভিক্ষা খুজিবলৈ নগলোহেঁতেন। I would have become myself another gigantic multinational. কিন্তু এতিয়া আমাক এই তিনিটা বস্তু অভিব্যক্ত কৰিবলৈ নিদিয়ে। কিয় নিদিয়ে?
কাৰণ আধুনিক শিক্ষা ব্যৱস্থা মই কম তিনিটা বস্তুৰ উপাদানেৰে গঢ়ি উঠিছে। কি সেই তিনিটা বস্তু? আধুনিক শিক্ষা ব্যৱস্থা তিনিটা বস্তুৰ উপাদানেৰে গঢ়ি উঠিছে। তিনিটা বস্তুৰ উপাদানেৰে গঢ়ি উঠিছে। প্ৰথমটো হ'ল মাষ্টাৰী অভাৰ ছাবজেক্ট, দ্বিতীয়টো হ'ল গেটিং ইন্ট্ৰডাকশ্যন টু টেঞ্জিবল অবজেক্ট, বস্তু পৰিচয়, আৰু তৃতীয়টো যদিও এ ষ্টেপ টুৱাৰ্ডছ ৰাইট ডিৰেকশ্যন বাট ইট ইজ য়েট টু বি ইউনিভাৰ্চেলি একচেপ্টেড। তৃতীয়টো হ'ল কি? কাল্টিভেশ্যন অফ ফেকাল্টিজ, বৃত্তিৰ উৎকৰ্ষ। though it is yet to be universally accepted. ইউনিভাৰ্চেলি শিক্ষা বুলি ক'লে আমি কি বুজো? বিষয় বুৎপত্তি। কি বিষয় ঠিকি? এদিন ভাৰতবৰ্ষলৈ ইষ্ট ইণ্ডিয়া কোম্পানী আহিছিল। ইষ্ট ইণ্ডিয়া কোম্পানীক সেই এগেইন ইউটিলিটেৰিয়ানিজিম, তেওঁলোকৰ ইয়াত সাম্ৰাজ্যবাদ চলাবৰ বাবে কিছুমান কাৰখানা তেওঁলোকে খুলিছিল। কাৰখানাবোৰত হিচাপ নিকাচ কৰাৰ বাবে কিছুমান কেৰাণীৰ প্ৰয়োজন হৈছিল। গতিকে কেৰাণী তেওঁলোকে উৎপাদন কৰিব বিচাৰিলে। দে ৱান্টেড টু প্ৰডিউচ ক্লাৰ্কছ। তাৰ বাবে কিছুমান কাৰখানা খুলিলে। কাৰখানাবোৰক সমৃদ্ধ নামকৰণ কৰিলে। নাম দিলে বিদ্যালয়, মহাবিদ্যালয়, বিশ্ববিদ্যালয়। তাত কি সৃষ্টি হ'ব? কেৰাণী সৃষ্টি হ'ব। সেই কেৰাণীবোৰক বজাৰত মেলি দিয়া হ'ব। যাৰ যিমান দাম সিমান দামত বিক্ৰী হ'ব। আধুনিক ইংলেণ্ডে ক'লে আমাক সাহিত্য সংগীত নালাগে, সাহিত্য সংগীত শিল্প দৰ্শন নালাগে, আমি জগতত বাচি টিকি থাকিব লাগিব। সেইবাবে আমাক গুলী বাৰুদৰ প্ৰয়োজন, সৰ্বাগ্ৰে পদাৰ্থবিদ্যা লাগে আমাক। তাৰপিছত আধুনিক জাৰ্মানে ক'লে আমি সাম্ৰাজ্যবাদী, আমাক সাহিত্য বিজ্ঞান নালাগে, আমাক ৰাজনৈতিক তাৰণা পৃষ্ঠ শিক্ষা লাগে, কাৰণ উই আৰ টু মেইনটেইন আৱাৰ ইম্পেৰিয়েলিজিম। আৰু এই ধৰণে উপযোগিতাবাদে কি বিষয় মই পঢ়িম, প্ৰতি 20-15 বছৰৰ মূৰে আমি ডলাৰ বগৰী। গতিকে বিষয় বুৎপত্তি হ'ল আধুনিক শিক্ষা ব্যৱস্থাৰ আটাইতকৈ শক্তিশালী অংগ। বিষয় বুৎপত্তি, উইথাউট বিষয় বুৎপত্তি আমি শিক্ষা ব্যৱস্থাৰ কথা ভাবিবই নোৱাৰো। Subject is the core of modern education. কিন্তু এই যে কাল্টিভেশ্যন অফ ফেকাল্টিজ ইজ এ ৰাইট ষ্টেপ, বাট ইট ইজ য়েট টু বি ইউনিভাৰ্চেল একচেপ্টেড। আমি তাক কি কৰি ৰাখিছোঁ? এক্সট্ৰা কেৰিকুলাৰ এক্টিভিটিজ কৰি ৰাখিছোঁ। কাল্টিভেশ্যন অফ ফেকাল্টিজ। এই যে মই প্ৰথমতে আপোনালোকক প্ৰশ্ন সুধিছিলোঁ যে এজনে কিয় 30 পায়, 40 পায়, 50 পায়? বিকজ ফেকাল্টিজ অফ আণ্ডাৰষ্টেণ্ডিং সকলোৰে সমপৰিমাণে বিকশিত হোৱা নাই। বিকশিত কৰাৰ দায়িত্ব কাৰ? শিক্ষা ব্যৱস্থাৰ নে সমাজৰ নে পিতৃ মাতৃৰ? তাৰমানে শিক্ষাৰ মূল বস্তুটো কি? বিষয়বস্তু নহয়। মই হিচাপ বিজ্ঞানৰ ছাত্ৰ আছিলোঁ, আজি মোৰ হিচাপ বিজ্ঞানৰ লগত কোনো সম্বন্ধ নাই। তাৰমানে মোৰ হাতত যদি মৌলিকভাৱে আন এটা বস্তু মোক শিকোৱা হ'লহেঁতেন, মই পৃথিৱীৰ সকলো বিষয় শিকিব পাৰিম উইদাউট টিচাৰ। আৰু সেইবাবে বিবেকানন্দ এবাৰ কৈছিল কি, যে মোক যদি এইবাৰ পুনৰ মহাবিদ্যালয়লৈ পঠোৱা হয়, দিছ টাইম আই উইল নট ষ্টাডি ছাবজেক্ট। দেন হোৱাট হি উইল ডু? কৈছে আই উইল লাৰ্ণ অনলি ওৱান থিং। And what is that one thing? Which I will learn only how to concentrate. And after that, with the power of concentration, I will study each and every subject of the world at my will. শিক্ষা ব্যৱস্থাৰ ত্ৰুটি ক'ত আছে? মই এটা জীৱন্ত উদাহৰণ, মই নিজক গৰিমামণ্ডিত কৰিবৰ বাবে কৰা নাই। হয়, মই এতিয়াও একাউণ্টেঞ্চি জানো অলপ, গোটেইখিনি পাহৰি যোৱা নাই, বাট ইট হেজ ন' ৰিলেশ্যন উইথ মাই লাইফ। আৰু বাকী যিবোৰ মই পঢ়িছোঁ, কাৰ দ্বাৰা পঢ়িছোঁ? তেনেহ'লে আধুনিক শিক্ষা ব্যৱস্থাৰ ত্ৰুটিটো ক'ত? আধুনিক শিক্ষা ব্যৱস্থাৰ ত্ৰুটিটো ক'ত? আধুনিক শিক্ষা ব্যৱস্থাৰ ত্ৰুটি, প্ৰথমটো ত্ৰুটি, আধুনিক শিক্ষা ব্যৱস্থা বিষয় কেন্দ্ৰিক, বিদ্যাৰ্থী কেন্দ্ৰিক নহয়। It is subject oriented, not student oriented. আধুনিক শিক্ষা ব্যৱস্থাই বিদ্যাৰ্থীৰ সৈতে কোনো নৈসৰ্গিক সম্বন্ধ স্থাপন নকৰে।
আধুনিক শিক্ষা ব্যৱস্থাই বিদ্যাৰ্থীৰ আপোন অন্তৰৰ স্পন্দন উপলব্ধি কৰিবলৈ নিদিয়ে। বিদ্যাৰ্থীসকলক কোৱা হৈছে দিছ এণ্ড ডেট ছাবজেক্টৰ ওপৰত বুৎপত্তি সভ্যতাৰ পৰিচায়ক। And you have to acquire like money from outside, from library, from institution. Education is to be earned like money. গতিকে এয়া হ'ল আধুনিক শিক্ষা ব্যৱস্থাৰ তিনিটা অংগ আৰু তিনিটা ত্ৰুটি। কিন্তু আমি তিনিটা অংগ শিক্ষা ব্যৱস্থাৰ অংগ নহয় বুলি কোৱা নাই। This is very much part of education. Mastery of our subject, getting introduction to tangible object, and cultivation of faculties, all are part of education, but not the whole of education. এই তিনিটাই শিক্ষাৰ আদি মধ্যম আৰু অন্তিম কথা নহয়। not the whole, not the সমগ্ৰ নহয়। তেনেহ'লে মই বিবেকানন্দৰ কথাখিনি কোৱাৰ আগত, মই বিবেকানন্দৰ শিক্ষা ব্যৱস্থাৰ মূল মই কথাখিনি কোৱাৰ আগত মই ভাৰতীয় শিক্ষা বিজ্ঞানৰ এটা বেছিক ফাউণ্ডেশ্যনৰ বিষয়ে ক'ম। সেইটো যেতিয়া আপোনালোকে জানিব, কালি পৰহি যদি সুপ্ৰিম কোৰ্টে যদি কেছ কৰে আপোনালোকৰ বিৰুদ্ধে, যিটো আপোনালোকে উত্তৰ দিব পৰা নাছিল যে কিয় এজনে 30 পায়, এজনে 40 পায়, এজনে 60 পায়, আপোনালোক আজি এনৰিষ্ট হৈ যাব। যদি ভৱিষ্যতে কোনোবা মোৰ দৰে বক্তাই সোধে, আপোনালোকে থিয় হৈ লগে লগে উত্তৰ দিব পাৰিব। আৰু ভাৰতীয় শিক্ষা বিজ্ঞানৰ বেছিক ফাউণ্ডেশ্যন। তাৰ আগত শ্ৰী অৰবিন্দৰ এইখন এখন সৰু কিতাপ। পৃথিৱীত এনেকুৱা ভাষাত ভাৰতৰ কোনোবা মানুহে কিতাপ লিখিছে নাই নাজানো। দি ব্ৰেইন অফ ইণ্ডিয়া। ইয়াত 4টা প্ৰবন্ধ আছে। মই আপোনাক কৈছোঁ এই 4টা প্ৰবন্ধৰ যদি আপুনি ইমান মাত্ৰ 18-20 পেজ হ'ব, কিমান হ'ব, এইখিনি যদি হৃদয়ংগম কৰিব পাৰে, মই কৈছোঁ আপুনি জীৱনত যদি আৰু একো নপঢ়ে, একো নাজানে, অন্ততঃ 10টা জনমৰ বাবে আমাৰ দৰে মানুহৰ বাবে সম্পদেই মাত্ৰ 18-20 পেজৰ ভিতৰত আছে। ব্ৰেইন অফ ইণ্ডিয়া, ভাৰতৰ মস্তিষ্ক। আশ্চৰ্যৰ কথা, এইখন এতিয়ালৈ বাংলাও ট্ৰেন্সলেশ্যন হোৱা নাই। ইট ইজ চ' টাফ। কিন্তু হিন্দীলৈ হৈছে অনুবাদ, এইখনৰ বাংলালৈ অনুবাদো হোৱা নাই। তাত মহাৰিষিয়ে এটা প্ৰশ্ন কৰিছে, আৰু এনেকুৱা প্ৰশ্ন কিজানি আপোনালোকৰ মনতো কোনোদিন উদ্ৰেক হোৱা নাই। শ্ৰী অৰবিন্দই এটা প্ৰশ্ন কৰিছে। কি প্ৰশ্ন কৰিছে জানেনে? মই তাৰ গোটেইখিনি উত্তৰ দিবলৈ নাযাওঁ, কাৰণ উত্তৰ দিবলৈ গ'লে তাৰ নিশ্চিতভাৱে মোৰ বিষয়বস্তুত তাৰ ইংগিত পাব। মহাৰিষিয়ে প্ৰশ্ন কৰিছে যে হোৱাট ৱাজ দি চিক্ৰেট অফ দ্যাট জাইগান্টিক ইণ্টেলেকচুৱেলিটি, spirituality, and superhuman moral force which we see pulsating in the Ramayana and Mahabharata, in the ancient philosophy, in the supreme poetry, art, culture, and architecture of India. এই যে অতীত ভাৰতৰ এই বিস্ময়কৰ ভাস্কৰ্য, শিল্প, সাহিত্য, পয়েট্ৰি, কাব্য, মহাভাৰত, ৰামায়ণৰ এই জাইগান্টিক ইণ্টেলেকচুৱেলিটি আৰু সুপাৰ হিউমেন মৰেল ফ'ৰ্চ, হোৱাট ৱাজ দি চিক্ৰেট বিহাইণ্ড? মহাৰিষিয়ে প্ৰশ্ন কৰিছে, উত্তৰো দিছে নিজে। কৈছে, তাৰপিছত আকৌ লিখিছে, মই 2-এটা লাইন মাতি দিছোঁ। হোৱাট ৱাজ at the basis of the incomparable public works and engineering achievements, the opulent and exquisite industries, the great triumphs of science, scholarship, jurisprudence, logic, metaphysics, the unique social structure. What supported the heroism and self-abandonment of the Kshatriya, the Sikh, and the Rajput, the unconquerable national vitality and endurance? আৰু বিভিন্ন প্ৰশ্ন কৰিছে তেওঁ। আপোনালোকক মই সুধিছোঁ, হোৱাট ৱাজ দি চিক্ৰেট? কিয় আজি আমি ৰামায়ণ মহাভাৰতৰ দৰে, বিদুৰৰ দৰে প্ৰতিভা, দুৰ্যোধনৰ দৰেও আনকি প্ৰতিভা, ধৃতৰাষ্ট্ৰৰ দৰে প্ৰতিভা, তাৰ অন্য ডিজাইৰেবল, নট ডিজাইৰেবল, ডেটছ এ ছেপাৰেট ইছ্যু, অশ্বত্থামাৰ দৰে, ভীষ্মৰ দৰে বিৰাট প্ৰতিভা, কৃপাচাৰ্যৰ দৰে প্ৰতিভা, দ্ৰোণাচাৰ্যৰ দৰে প্ৰতিভা, বিদুৰৰ দৰে প্ৰতিভা, সেই ধনুৰ্ধৰসকলৰ দৰে প্ৰতিভা, মীনাক্ষী মন্দিৰৰ দৰে বনোৱা সেই ভাস্কৰ্য আজিৰ পৃথিৱীৰ মানুহে বনাব নোৱাৰে। আধুনিক পৃথিৱীৰ কোনো ধৰণৰ অভিযান্ত্ৰিক ইঞ্জিনিয়াৰিং প্ৰযুক্তি বিকশিত হোৱাৰ আগতেই মই পৰহি এটা কথা
পৰহি এটা কথা মই অসম কৃষি বিশ্ববিদ্যালয়ত কৈছিলোঁ, তাত এখন তৰ্ক প্ৰতিযোগিতাৰ মই অধ্যক্ষৰ দায়িত্ব পালন কৰিছিলোঁ। অধ্যক্ষৰ ভাষণত বিষয়বস্তুৰ লগত সংগতি ৰাখি এটা প্ৰশ্ন কৰিছিলোঁ। বিষয়টো বিজ্ঞান মনস্কতাৰ লগত আছিল। বহুতে প্ৰশ্ন কৰিছে যে ভাৰতৰ শিক্ষা ব্যৱস্থাই বিজ্ঞান মানসিকতা সৃষ্টি কৰাত ব্যৰ্থ হৈছে, তেনেধৰণৰ বিষয়। এণ্ড আই এম টু ডিফেণ্ড মাই মাদাৰ ইণ্ডিয়া। তেওঁলোকৰ কথা হ'ল যে ভাৰত কুসংস্কাৰেৰে পৰিপূৰ্ণ, অন্ধবিশ্বাসেৰে পৰিপূৰ্ণ এখন ৰাষ্ট্ৰ, তেনেধৰণৰ যুক্তি দিছে। মই এটা তেওঁলোকক আলোক দিবলৈ যত্ন কৰিছোঁ। মই কৈছিলোঁ যে এই তথাকথিত উইদিন কোট আনকোট কুসংস্কাৰেৰে পৰিপূৰ্ণ, অন্ধবিশ্বাসেৰে পৰিপূৰ্ণ, তথাকথিত এই বৰ্বৰ অতীতৰ সমৃদ্ধ গৰ্ভতেই কিন্তু সমৃদ্ধ বৰ্তমান সৃষ্ট হৈছে। What was the secret? কিন্তু আজিৰ বৰ্তমানৰ যিসকল আমি স্বামী, আমি বুকুত হাত দি ক'ব পাৰিমনে যে বৰ্তমানতকৈও আমি সমৃদ্ধতৰ ভৱিষ্যতৰ স্ৰষ্টা হ'ব পাৰিম? বৰ্তমানৰ গৰ্ভৰ পৰা সমৃদ্ধতৰ ভৱিষ্যতে জন্ম পাব বুলি আমি জানো ডাঠি ক'ব পাৰিম? উইথ বিজ্ঞান মনস্কতা, উইথ এই যে আমি যুক্তিনিষ্ঠ বস্তুনিষ্ঠ বিজ্ঞান মনস্কতাৰ কথা কওঁ, এই তিনিটাৰ এটাও নথকাকৈ অতীতৰ গৰ্ভত সমৃদ্ধ বৰ্তমানে জন্ম পাইছিল। কিন্তু বৰ্তমানৰ গৰ্ভৰ পৰা সমৃদ্ধতৰ ভৱিষ্যতে জন্ম লাভ কৰিব নাই। ইট ইজ য়েট টু বি ভেৰিফাইড, ইট ইজ য়েট টু বি প্ৰুভড। গতিকে তেওঁ প্ৰশ্ন কৰিছে, তাৰ উত্তৰ কি হ'ব পাৰে? আমি উত্তৰৰ বিষয়ে অলপ পিছত আলোচনা কৰিম যদি সময় থাকে। কিন্তু মোৰ কথাৰ মাজত হীন পাব, কিন্তু একেবাৰে বিস্তৃতভাৱে ব্ৰেইন অফ ইণ্ডিয়া বুলি যেতিয়া আমি ক'বৰ সুযোগ পাম তেতিয়া ক'ম। কিন্তু ইয়াত নিশ্চিতভাৱে মই যেতিয়া যথাৰ্থ শিক্ষাৰ কথা ক'ম তেতিয়া আপোনালোকে ইয়াৰ মহাৰিষিয়ে তাতো উত্তৰ দিছে। তেনেহ'লে আমি বিবেকানন্দৰ যদি শিক্ষা ব্যৱস্থাটোক আমি যদি ছামাৰাইজ কৰিব বিচাৰোঁ, মই ব্যাখ্যা নকৰোঁ, মূলতঃ আমি 6টা শব্দৰেও আমি ছামাৰাইজ কৰিব পাৰোঁ। আৰু বিবেকানন্দৰ ৰচনাৰ অধিকাংশই হ'ল 80% ভাষণ। তেওঁ নিৰ্দিষ্ট এটা দৰ্শন নিৰ্দিষ্টভাৱে পদ্ধতিগতভাৱে আমাক দি থৈ যোৱা নাই, বিকজ হি ৱাজ উইথ আছ অনলি ফৰ 39 years। কিন্তু তেওঁ প্ৰত্যেকটো কথাৰেই ইংগিত দি থৈ গৈছে, তেওঁ প্ৰত্যেকটো কথাৰে ইংগিত দি গৈছে। এতিয়া বিবেকানন্দৰ শিক্ষা বিষয়ক কথাবোৰ যদি আপুনি জানিব বিচাৰে, আপুনি 10টা ভলিউমেই পঢ়িব লাগিব। 10টা ভলিউমৰ পৰাই আপুনি উলিয়াব লাগিব, তাক জোৰা লগাব লাগিব। কিন্তু শ্ৰী অৰবিন্দই কিছু পৰিমাণে কণ্টিনিউৱাছলিও কিছু পৰিমাণে ৱৰ্ক কৰি থৈ গৈছে শিক্ষা বিষয়ক। প্ৰথম শ্ৰী অৰবিন্দৰ দৰেই যিখিনি বিবেকানন্দই কথা কৈছে সেইখিনি মহাৰিষিয়েও কৈছে, হয়তো তাৰ ভাষা অলপ পৃথক হ'ব পাৰে। প্ৰথমতে কৈছে এই যে 6টা বস্তুৰ ভিতৰত কি 6টা অংগ, যদি আমি একেবাৰে ছামাৰাইজ কৰি যদি সংক্ষিপ্তভাৱে ক'ব বিচাৰোঁ, মনত ৰাখিবৰ বাবেও সহজ, 3টা চি আৰু 3টা এছ। যদি কোনোবাই সোধে বিবেকানন্দৰ শিক্ষা ব্যৱস্থাৰ যদি আমি আন কোনো কথা যদি মনত নাথাকেও, আমাৰ 3টা এছ আৰু 3টা চি যদি মনত ৰাখোঁ, 3টা এছ হ'ল চায়েন্স, স্পিৰিচুৱেলিটি এণ্ড ছাৰ্ভিচ। চায়েন্স, স্পিৰিচুৱেলিটি আৰু হ'ল ছাৰ্ভিচ। আৰু 3টা চি কৈছে কি? কেৰেক্টাৰ, কালচাৰ, কনচেনট্ৰেশ্যন। তেওঁৰ শিক্ষা ব্যৱস্থা মানে হ'ল এই 6টা বস্তু। চায়েন্স, স্পিৰিচুৱেলিটি, তাত কোনো বিষয়বস্তুৰ কথা কোৱা নাই। চায়েন্স, স্পিৰিচুৱেলিটি, ছাৰ্ভিচ, কেৰেক্টাৰ, কালচাৰ এণ্ড কনচেনট্ৰেশ্যন। আৰু অলপ যদি বিস্তৃতভাৱে চাবলৈ যাওঁ, তেওঁ একেবাৰে খুব দ্বিধাহীন কণ্ঠেৰে এটা কথা কৈ গৈছে, যিটো মহাৰিষিয়েও কৈ গৈছে ইনফৰমেশ্যন ইজ নট এডুকেশ্যন। খুব স্পষ্টভাৱে কৈ থৈ গৈছে, ইনফৰমেশ্যন এবাউট ছাবজেক্ট, এবাউট এ পাৰ্টিকুলাৰ ছাবজেক্ট ইজ নট এডুকেশ্যন। তাৰপিছত বিবেকানন্দই এটা গ্ৰেণ্ড ইউনিফিকেশ্যন স্কিমৰ কথা কৈছিল, যিটো এই 6টা শব্দৰ মাজত যে মই ক'লোঁ, ইউনিফিকেশ্যন বিটুইন হোৱাট? বিটুইন চায়েন্স এণ্ড স্পিৰিচুৱেলিটি। কিন্তু সেয়া বিবেকানন্দৰ মৌলিক দৃষ্টি নহয়। বিবেকানন্দ শ্ৰী অৰবিন্দই ভাৰতৰ শাশ্বতবাণীক আধুনিক ভাষাত আমাৰ মাজত প্ৰতিষ্ঠা কৰিছিল। কাৰণ উপনিষদে কৈছে যে বিদ্যা মানে কি? ভাৰতবৰ্ষই কৈছে 2 ধৰণৰ বিদ্যা আছে, এটা হ'ল অপৰাবিদ্যা আৰু এটা হ'ল পৰাবিদ্যা। পৰাবিদ্যা ইজ দি চায়েন্স অফ স্পিৰিচুৱেলিটি, অপৰাবিদ্যা ইজ দি চায়েন্স অফ ফিজিকেল চায়েন্স। অৰ্থাৎ এই যে গ্ৰেণ্ড ইউনিফিকেশ্যনৰ কথা, এয়া মূলতঃ উপনিষদৰ তত্ত্ব।
পৰাবিদ্যা আৰু অপৰাবিদ্যা মই যদি ব্যাখ্যা কৰিবলৈ যাওঁ পিছত মই ভাৰতৰ দৃষ্টিৰো আধুনিক শিক্ষাত যেনেকৈ তিনিটা অংগ ভাৰতীয় শিক্ষা ব্যৱস্থাৰো তিনিটা অংগ মই তেতিয়া অলপ ব্যাখ্যা কৰি দিম কিন্তু এক উপনিষদৰে কথা বিবেকানন্দই যেনিবা আমাক কৈছে আমাক অন্তৰ্জগত আৰু বহিৰ্জগত কৈছে পাশ্চাত্যই বহিৰ্জগতক জয় কৰিছে ভাৰতবৰ্ষই অন্তৰ্জগতক জয় কৰিছে আমাক এতিয়া প্ৰয়োজন কি দুটাৰ মাজত সন্মিলন অন্তৰ্জগত আৰু বহিৰ্জগত আৰু মহাৰিষিয়েও সেই একেই কথা কৈ গৈছে মহাৰিষিয়ে সেইভাবে কৈছে যে শংকৰাচাৰ্যৰ এটা প্ৰবাদ প্ৰতিম বাক্যক মহাৰিষিয়ে সজোৰে প্ৰত্যাখ্যান কৰি গৈছে শংকৰাচাৰ্যই কি কৈছিল একেবাৰে যিটো জনপ্ৰিয় আপ্তবাক্য যে ব্ৰহ্ম সত্য জগত মিথ্যা শ্ৰী অৰবিন্দই কৈছে নো ব্ৰহ্ম সত্য জগত সত্য জগতেই ব্ৰহ্মণ বুলি কৈ গৈছে আৰু যদি আমি বিবেকানন্দৰ দিনৰ পৰাই ৰামকৃষ্ণৰ দিনৰ পৰা বিবেকানন্দৰ দিনৰ পৰা ভাৰতবৰ্ষৰ আধ্যাত্মিকতাই এটা নতুন গতি লোৱা আৰম্ভ কৰিছে সেই বিষয়ে মই এতিয়া ক'বলৈ নাযাওঁ এই আধ্যাত্মিক ইতিহাস দৰাচলত এটা নিৰৱচ্ছিন্ন ধাৰাবাহিক প্ৰক্ৰিয়া কাৰো লগত কাৰো কোনো ধৰণৰ সংঘৰ্ষ নাই এটা ক্ৰমশ বিৱৰ্তন কেৱল মাত্ৰ তাৰপিছত এই গ্ৰেণ্ড ইউনিফিকেশ্যন স্কিমৰ পিছত বিবেকানন্দই আৰু এষাৰ কথা সজোৰে কৈ গৈছে সেয়া কবিগুৰুৱেও কৈছে মহাৰিষিয়েও কৈছে বিবেকানন্দইও কৈছে উপনিষদেও কৈছে বেদেও কৈছে সকলোৱে কৈছে নলেজ ইজ উইদিন এয়া ভাৰতৰ বিশিষ্ট বাণী নলেজ ইজ নট ডিয়াৰ ইন এনচাইক্লোপেডিয়া